হাই গাইজ, কি খবৰ? আশা কৰোঁ আপোনালোক সকলোৰ খবৰ ভাল। আৰু ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ লেট ফৰ উইচ। বহুত দেৰিকৈ এইকেইদিন মই বহুত বেমাৰ আছিলোঁ, মানে বিশেষ অসুবিধাৰ কাৰণে মই ব্লগ বনোৱা নাছিলোঁ। আৰু আজি এতিয়া টাইম হৈছে এতিয়া 12:04, আৰু এতিয়া ওলাইছোঁ ঘৰৰ পৰা আৰু নীলবাগানত বিয়া খাবলৈ গৈ আছোঁ। আৰু আপোনালোকে চাই এনেদৰে আমাৰ যাত্ৰাটো শেষ হৈ পৰিল, নীলবাগান আহি পালোঁ। আৰু এয়া হ'ল আমাৰ দৰাৰ ঘৰ, মানে আমাৰ বাইকীৰ ঘৰ, মামাৰ ঘৰ। এতিয়া যাব লাগে কইনাৰ ঘৰত, আৰু সকলো গাড়ী ৰেডি হৈ আছে। আৰু এয়া এখনৰ পিছত আন এখন গাড়ী গৈ আছে, আমাৰ যাত্ৰা চলি আছে। কইনাৰ ঘৰত যাবৰ কাৰণে যাত্ৰাটো আৰম্ভ হ'ল আমাৰ। তাত গৈ উপস্থিত হোৱাৰ পিছত আপোনালোক সকলো বস্তু দেখাবলৈ চেষ্টা কৰিম কইনাৰ। এয়া কইনাৰ ঘৰ আহি পালোঁ, আৰু এইখিনি মানুহসকল আমাৰ ইয়াৰ পৰা আহিছে। আপোনালোকেও যিমান পাৰে মাস্ক পিন্ধিব, কাৰণ যোৱাকালি ক'ভিড আছিল। 3390 আমি স্ক্ৰীণত দি দিছোঁ। ভিতৰত কিবা কিবি খালোঁ আৰু সেইখিনি ভিডিঅ' কৰা নাছিলোঁ। আৰু এতিয়া বাহিৰৰ ফালে ওলাইছোঁ, আৰু এয়া এয়া কইনাৰ গাড়ী আহি পালে। এতিয়া গাড়ীত আছে কইনা আৰু চাওক কাপোৰলৈকে কি হয়। মানে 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 কইনা আহিছে, সেইকাৰণে ইমান চিঞৰ বাখৰ চলি আছে। আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ। যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, আৰু সকলো ফটো ইনষ্টাগ্ৰামত পাব। আপোনালোকে ইনষ্টাগ্ৰামত ফটো কৰি ল'ব। আজি দিনৰ